তেতিয়াহলে খাই লওঁ। এইফালে লাইশাকৰ ভজা, মাছ, নেমু। প্ৰথমে সকলোকে নমস্কাৰ জনাইছোঁ, লগতে আপোনালোকলৈ আগবঢ়াইছোঁ আজি গোল্ডেন মাছৰ এটা ৰেচিপি। এনেই সাধাৰণ ৰেচিপি, আপোনালোকে প্ৰথম পৰা শেষলৈকে চাব আৰু নজনাসকলে নিশ্চয় উপকৃত হ'ব। প্ৰথমতে পিঁয়াজখিনি ৰঙচুৱা কৰি লৈছোঁ। ইয়াত মাছখিনি কিন্তু কাটি ধুনীয়াকৈ থৈ দিয়া আছে, সেয়া অকণমানকৈ দেখুৱালোঁ আপোনালোকক। ইতিমধ্যে পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল। এতিয়া এনেকুৱাতে আদা, নহৰু, পিঁয়াজ একেলগে মানে মিক্সিত মাৰি থোৱা আছে, সেইখিনিও যোগ কৰি দিলোঁ। চাওক আপোনালোকে এনেধৰণে বনাই বা খাই চাব। টেষ্টি আৰু হেলদি ৰেচিপি গোল্ডেন মাছ। সেয়া চাওক, আদা নহৰু পিচাখিনি যোগ কৰি দিলোঁ, লগত পিঁয়াজো দুটা দিয়া আছে। সেইখিনি অৱশ্যে দেখুৱাই দিয়া নহ'ল, প্ৰথমতে মানে মছলাখিনি ধুনীয়াকৈ বনাই লৈছোঁ। এফালে আকৌ লাইশাক ভাজি আছোঁ, সেয়া অকণমানকৈ দেখিলেই চাগে আপোনালোকে, যিয়ে নহওক বাৰু আজি ৰেচিপিটো আপোনালোকে চাওকচোন। কালি আপোনালোকলৈ মই সেয়া মোৰ ভতিজা ছোৱালীজনীয়ে মানে শ্বুটিং কৰা এটা গানৰ কলিজা বাখৰ সেয়া আগবঢ়ালোঁ। সেয়া চাগে আপোনালোকে ইমান ভাল নাপোৱা নেকি, ইমান চোৱা নাই। এয়া আকৌ মছলা দেই, হালধি, ৰেড চিলি, লগত অকণমান জিৰা গুড়া, পানীত মানে গুলি লোৱা হৈছে মছলাখিনি। আৰু কিয় এনেকৈ গুলি বনাইছোঁ জানেনে, অকণমান বেলেগ টাইপত বনাইছোঁ মানে। এয়া ৰেড চিলি, হালধি, অকণমান জিৰা গুড়া, সেয়া চব মছলাখিনি ধুনীয়াকৈ বনাই লৈছোঁ। আপোনালোকে চাই থাককচোন, বুজি পাব। এইখিনিতে এটা কথা জনাওঁ, যদিহে কোনোবাই নতুনকৈ চাই আছে, প্লিজ চেনেলটি ছাবস্ক্রাইব কৰিব আৰু এনেধৰণৰ ভিডিঅ'বিলাক চাবৰ বাবে অল কৰি থ'ব দেই। এয়া চব মছলাখিনিৰ পৰা তেল ওলাইছে আৰু, মানে ভজা হৈ গৈছে মছলাখিনি। সেয়া মাছখিনি যোগ কৰি দিলোঁ, এয়া চব কেঁচা কেঁচা মাছ যোগ কৰি দিলোঁ। এইটো পদ্ধতিয়ে বহুত লোকে খায়, সঁচাকৈয়ে বহুত ভাল লাগে, টেষ্ট লাগে, মানে বহুত সোৱাদ হয়। এয়া চব অকণমান ইফালি ভাল কৰি দিছোঁ, বৰ বেছিকৈ জোৰকৈ নকৰিব আৰু, মানে ভাগি যাব চান্স থাকে, যিহেতু গোল্ডেন মাছ বৰ কোমল, নহয়নে? যিকোনো মাছে এনেকৈ ৰান্ধিব পাৰিব, মাংসও পাৰে এনেকৈ ৰান্ধিবলৈ। সোৱাদ অনুসৰি নিমখ দি দিয়া হৈছে। এতিয়া আৰু অকণমান সময় ভাজি ল'ম, তাৰপিছতে অলপ গৰম পানীও যোগ কৰিব লাগিব। এয়া চাওক, লাহে লাহে কৰিব দেই, নহ'লে আৰু ভাজি যাব। খুব সাৱধানে কৰিবলগীয়া হৈছে। মই আকৌ এহাতে কেমেৰা ধৰি থাকোঁ, এহাতে এনেধৰণে বনাই থাকোঁ। চাওকচোন, এয়া অকণমান অকণমান পানী যোগ কৰিছোঁ আৰু, আটাখনত যে মছলা লাগি আছে সেয়া নষ্ট হ'বলৈ নাই দিয়া আৰু। সেয়া এতিয়া বৰ ধুনীয়াকৈ উতলি আছে, অকণমান দেখুৱাইছোঁ, ভাগি যোৱা নাই মাছখিনি। ধোঁৱা ধোঁৱা হৈ গৈছে দেই, দেখিছেনে, ধোঁৱা ধোঁৱা হৈ গৈছে গোটেই। যি নহওক, এতিয়াকৈ এইটো নেমু টেঙা ইমান ৰস আছে নহয়, মানে আপোনালোকক কি ক'ম, এই নেমুখিনি বৰ ধুনীয়া। এনেকৈ একফাল ফালি ল'লোঁ, চব কেনেকৈ ওলাইছে, জৰ জৰকৈ ওলাইছে, নহয়নে বাৰু? এইয়া এতিয়াহে মাছৰ আচল সোৱাদ লাগিব, হয় নহয় বাৰু? আচল সোৱাদটো মানে এতিয়াহে আহিব। এইয়া চাওকচোন, আপোনালোকেও এবাৰ এনেকৈ বনাই খাবচোন দেই, যদি কোনোবাই খোৱা নাই, মানে যিসকলে খাইছেতো আৰু কথাই নাই, নহয়নে? আৰু বিশেষকৈ আমাৰ ঘৰত মানে নেমু নিদিলে মাছ নাখায়, লোকেল মাছ। ইতিমধ্যে মাছখিনি ধুনু ধুনুকৈ সিজি গ'ল। এতিয়া মই কি যোগ কৰিম জানেনে? ধনিয়া পাত। এইয়া ধনিয়া পাত যোগ কৰি দিলোঁ, কেঁচা কেঁচা ধনিয়া পাত। আৰু এতিয়া যিহেতু ধনিয়া বৰাবৰ ওলাইছে, গৰম গৰম হৈছে, মানে এতিয়া গেছত নাই, বেলেগ এখন টেবুললৈ লৈ আহিলোঁ, গৰম গৰম হৈ আছে। ধনিয়াকেইডালটো মানে গৰম হৈ থাকোঁতেই দিলেও হয়, একেবাৰে উতলাই নিদিলেও হয়। যেই নহওক বাৰু, এয়া ধুনীয়াকৈ হৈ গ'ল। শেষত মোৰ দুপৰীয়া ভাত কাঁহীখন দেখুৱাই দিছোঁ, মাছ, লাইশাকৰ ভাজি, উখোৱা চাউলৰ ভাত, দুটা জলকীয়া ধুনীয়াকৈ ল'লোঁ। এতিয়া খাবলৈ বহি গ'লোঁ, তেতিয়াহ'লে খাই লওঁ। এইফালে লাইশাকৰ ভজা, মাছ, নেমু দিয়া, কেনেকৈ ৰান্ধিলোঁ মই সম্পূৰ্ণ আপোনালোকক দেখুৱাই দিলোঁ। আপোনালোকে যদি আজি ভিডিঅ'টো চাই ভাল পালে, প্লিজ লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা মৰম যাচিলোঁ। সকলোৱে ভালে কুশলে থাকক। আপোনালোকে সম্পূৰ্ণ সম্পূৰ্ণ ভিডিঅ'বিলাক চাব, ময়ো আপোনালোকলৈ যিমান পাৰোঁ অৰ্থপূৰ্ণ ভিডিঅ' দিবলৈ চেষ্টা কৰিম।
নিমখ